নমস্কাৰ বন্ধুসকল, আজি মই আপোনালোকক সকলোকে স্বাগতম জনাই আপোনালোকৰ ওচৰলৈ এটা নতুন ৰেচিপি লৈ আহিছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি মই এই মদক কেনেকৈ বনাম মই আপোনালোকক সকলোখিনি দেখুৱাম। ইয়াত মই কি কি লৈছোঁ সকলোখিনি দেখুৱাম, আৰু আহক মই আজি এই ৰেচিপিটো কেনেকৈ বনাইছোঁ মই আপোনালোকক দেখুৱাওঁ। মদক বনাবৰ কাৰণে মই এতিয়া মাৱাখিনি বনাবৰ কাৰণে মই এতিয়া যিখিনি বস্তু দৰকাৰ এইখিনি মই লৈ লৈছোঁ। এফালে মই গাখীৰ লৈ লৈছোঁ এক বাতি, আৰু ইয়াত মই 2 কাপ জোখৰ লৈ লৈছোঁ গাখীৰ, পাউডাৰ গাখীৰ, আৰু এফালে মই লিকুইড গাখীৰ লৈ লৈছোঁ, আৰু এফালে মই ঘিউ লৈ লৈছোঁ। এইখিনি দি মই এতিয়া এটা মাৱা বনাই ল'ম। প্ৰথমে মই এতিয়া ইয়াত ঘিউ দিম 2 চামুচ। এতিয়া মই ইয়াত গাখীৰখিনি ঢালি দিম। এতিয়া মই এইখিনি গাখীৰখিনি গৰম হৈ আহিছে, মই এতিয়া ইয়াতে পাউডাৰ গাখীৰখিনি দি দিম। আৰু পাউডাৰ গাখীৰখিনি দি অকণমান অকণমানকৈ লৰাই থাকিব লাগিব যাতে ধুনীয়াকৈ মিলি যায়। অনবৰতে এইখিনি লৰাই থাকিব লাগিব। এইখিনি ভালকৈ লৰাই লৰাই ধুনীয়াকৈ হেৰি কৰি ল'ব লাগিব, নহ'লে এইখিনি গোটা গোটা এটা দানা নিচিনা হ'ব। এই দানাখিনি ধুনীয়াকৈ ভাঙি ল'ব লাগিব আমি, আৰু এইখিনি অনবৰতে লৰাই থাকিব লাগিব। এনেকৈ মই এইখিনি ধুনীয়াকৈ কৰি ল'লোঁ, এইখিনি ডাঠ হৈ আহিছে। ইয়াত মই এতিয়া এই চিপচিপ ভাৱটো নহ'বৰ কাৰণে মই ইয়াত এতিয়া 1 চামুচ ঘিউ ঢালি দিছোঁ, আৰু ভালকৈ মই এইখিনি 2 মিনিটমান লৰাম। আৰু মই ইয়াত কোনো চেনি ব্যৱহাৰ কৰা নাই, কাৰণ পাউডাৰ গাখীৰত এনেও মিঠা থাকেই, সেইটো কাৰণে মই ইয়াত চেনি ব্যৱহাৰ কৰা নাই। আৰু মই এইখিনি 2 মিনিটমান এনেকৈ লৰাই থাকিম, আৰু গেছৰ জুই একদম কম কৰি লৰাই আছোঁ, আৰু আপোনালোকেও এনেকৈ গেছৰ জুই কম কৰি লৰাই থাকিব যাতে লাগি নাযায়। এতিয়া মোৰ এইখিনি এনেকৈ হৈ গ'ল, ডাঠ হৈ গৈছে। মই এতিয়া এইখিনি নমাই দিম, ইয়াতকৈ আৰু বেছি ডাঠ নকৰোঁ, কাৰণ আকৌ ঠাণ্ডা হ'লে এইখিনি ডাঠ হৈয়ে যাব। এইখিনি মই এনেকৈ কৰিবৰ কাৰণে 15-20 মিনিটমান সময় লাগিছে। এইখিনি মই এতিয়া বেলেগ কাঁহীত এখনত উলিয়াই ল'ম। এতিয়া মই এইখিনি এনেকৈ থাল এখনত উলিয়াই ল'লোঁ আৰু ঠাণ্ডা কৰি ল'লোঁ, আৰু মই ইয়াত চেণ্টৰ কাৰণে অকণমান এলাচি গুড়া দিম, আৰু অকণমান ইয়াত ঘিউ দি মই এইখিনি ধুনীয়াকৈ সানি ল'ম যাতে হাতত এইখিনি লাগি নাযায়। এনেকৈ ধুনীয়াকৈ মই এইখিনি মিক্স কৰি ল'ম। এতিয়া মই এইখিনি এনেকৈ ধুনীয়াকৈ কৰি ল'লোঁ, আৰু এইখিনি মই এতিয়া বনাম এইটো মফিন মোল্ড কাপ। এইটো আপোনালোকে ফ্লিপকাৰ্টত অৰ্ডাৰ দিলে আহি যাব, আপোনালোকে এনেকৈ আনি ল'ব বস্তুটো। আৰু মই এইটো এতিয়া ইয়াত বনাই আপোনালোকক দেখুৱাই আছোঁ। ইয়াত মই ঘিউ সানি ল'ম অকণমান। এইটো চাওক ধুনীয়া হৈছে, এনেকৈ মই বনাইছোঁ। আৰু এটা বনাই আপোনালোকক মই দেখুৱাওঁ। এই মিঠাইটো গণেশৰ বহুত প্ৰিয়, আপোনালোকে এনেকৈ গণেশ পূজাৰ দিনাখন এনেকৈ আপোনালোকেও ঘৰত বনাই দিব পাৰে। এতিয়া মই এইখিনি বনাই ল'লোঁ, এইটো 2 ভাগ মই বনাইছোঁ, আৰু এইখিনি মই অৰেঞ্জ
কালার ব্যবহার করেছো অকমান দেখা ধুনিয়া করার কারণে এখিনি মই এটা বনাই এদিকে সম্পূর্ণ করি ললো এটা মই আৰু এটা বনাই দেখুৱাম এনেকে অরিও বিস্কুট দি মই বনাই দেখুৱাম এটা মই গিতা উলিয়াই লম এগিতা উলিয়াই মই ইয়াৰ ভিতৰৰ ক্রিমখিনি টেষ্টা কৰি লম এতিয়া মই এনেকে ইয়াৰ ভিতৰৰ ক্রিমখিনি এৰুৱাই লম লৈ মই এখিনি মিক্সিত পেষ্ট কৰি লম গোটেইখিনি মই মিক্সিত হে কৰি পেষ্ট কৰি লম আৰু লৈ মই ইয়া দি আপোনালোকক আৰু মডক বনাই দেখাম এতিয়া মই এই বিস্কুটৰ এখিনি গুড়া মই কৰি ললো মিক্সিত এতিয়া মই ইয়াত অকণ অকণ গাখি দি এখিনি মই এতিয়া ধুনিয়াকে সানি লম গাখি মই বেছি বেছিকে নিদিওঁ অকণমান অকণমান দিম আৰু অকণ অকণকৈ মই এইখিনি সানি লম এতিয়া মই এইখিনি এনেকৈ ধুনীয়াকৈ সানি ললোঁ এইখিনি মোৰ সনা হৈ গ'ল মই এতিয়া এইখিনি দি আপোনালোকক আকৌ মডক কেনেকৈ বনাই দেখুৱাওঁ আগতে মই গাখীৰে দি বনাই দেখালোঁ এতিয়া মই বিস্কুট দি বনাই দেখুৱাম এনেকৈ কৰি মই এইখিনি ধুনীয়াকৈ সুমুৱাই ললোঁ আৰু মোৰ এই ৰেচিপিবিলাক চাই যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে এটা লাইক কৰি দিব আৰু প্লিজ এটা ছাবস্ক্রাইব কৰি দিব আৰু মোৰ এই ৰেচিপিসমূহ আপোনালোকৰ ফেমিলিৰ সকলোৰে লগত শ্বেয়াৰ কৰি দিব এনেকৈ হৈছে মোৰ এইটো আৰু মই বাকী যিকেইটা আছে এইকেইটা বনাই ল'ম এতিয়া মই এনেকৈ এই তিনিটা কালাৰত আপোনালোকক মই দেখুৱালোঁ বনাই আৰু আপোনালোকে এনেকৈ ঘৰত বনাই খাব খাই খুব ভাল লাগে বনাবলৈও বেছি কষ্ট নহয় আৰু এনেকৈ আপোনালোকে ঘৰত খাই বনাই খাব আৰু খাই যদি ভাল পায় তেতিয়াহ'লে মোক এটা কমেণ্ট কৰি জনাব আৰু মোৰ এই ৰেচিপিটো সকলোৰে লগত শ্বেয়াৰ কৰি দিব আজিলৈ ধন্যবাদ।